স্বাগতম জানাইছো আৰু মুহূৰ্ত ব্ৰেকিং নিউজ মন গলে প্ৰধান শিক্ষক অধ্যক্ষ দিব নোৱাৰিব বন্ধ শিক্ষা অনুষ্ঠান বন্ধ দিয়াক লৈ কঠোৰ হৈ পৰিছে শিক্ষা বিভাগ বিভাগীয় শীৰ্ষ বিষয়ৰ অনুমতি অবিহনে বন্ধ থাকিব নোৱাৰিব শিক্ষা অনুষ্ঠান অধ্যক্ষই বন্ধ দিব নোৱাৰিব তেনেকৈ শিক্ষা অনুষ্ঠান ধেমাজিতে গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে যোগ দিৱসৰ অচিলা লৈ ডিমোট বিদ্যালয় বন্ধ থকাৰ দৃশ্য প্ৰত্যক্ষ কৰাৰ পিছতে হতচকিত হৈ পৰিল শিক্ষামন্ত্ৰীগৰাকী আৰু এই ক্ষেত্ৰত ডিমো উচ্চতৰ মাধ্যমিক বিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ হুংকাৰো দিছে শিক্ষামন্ত্ৰীগৰাকীয়ে মন গলে অৰ্থাৎ প্ৰধান শিক্ষকে বা অধ্যক্ষই বন্ধ দিব নোৱাৰিব বিদ্যালয় কোনো অজুহাতত বিদ্যালয় বন্ধ থাকিব নোৱাৰিব শিক্ষানুষ্ঠান বন্ধ দিয়াক লৈ কঠোৰ হৈ পৰিছে এই ধৰণে শিক্ষা বিভাগ কিয়নো মন্ত্ৰীৰে চকুত পৰিলেনে এটা ঘটনা সেয়া হৈছিল শিৱসাগৰৰ ডিমৰ ঘটনা বিভাগীয় শীৰ্ষ বিষয়াৰ অনুমতি অবিহনে এতিয়াৰে পৰা অৰ্থাৎ কোনো ধৰণৰ শিক্ষানুষ্ঠান বন্ধ দিব নোৱাৰিব হয় যদি বিভাগীয় শীৰ্ষ বিষয়াৰ অনুমতি থাকে তেনেহলে বন্ধ হ'ব হয়তো পাৰিব কিন্তু তাৰ বাহিৰে জধাই মধাই এই ধৰণে বন্ধ দিব নোৱাৰিব আৰু ধেমাজিতে গুৰুত্বপূৰ্ণ তাৎপৰ্যপূৰ্ণ মন্তব্য মন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে শিক্ষামন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিছে কিয়নো যোগ দিৱসৰ অচিলালৈ ডিমত এখন বিদ্যালয় বন্ধ আছিল আৰু এই দৃশ্য প্ৰত্যক্ষ কৰাৰ পিছতে হতচকিত হৈ পৰা শিক্ষামন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত ডিম উচ্চতৰ মাধ্যমিক বিদ্যালয়খনৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰো হুংকাৰ দিছে আজিতো বিদ্যালয় বন্ধৰ দিন নহয় কোনো ঘটনাও হোৱা নাই ছুটি দিবলগীয়া 12টা নাবাজুতে ছাত্ৰ ছাত্ৰীসকল কিয় গ'ল খা খবৰ লওঁতে গম পাইছোঁ যে তাৰে অধ্যক্ষজনে নিজৰ খেয়াল খুচি মতে তেওঁ যোগাৰ নাম লৈ পেলাই 12টা বজাতে বিদ্যালয় ছুটি দিছে এই যে আমাৰ প্ৰধান শিক্ষক বা অধ্যক্ষসকলে নিজৰ খেয়াল খুচি মতে তেওঁলোকে কেতিয়াবা বিদ্যালয় বন্ধ ঘোষণা কৰে ছুটি দিয়ে এইটো সম্পূৰ্ণৰূপে বন্ধ কৰিব লাগে বুলি মই নিৰ্দেশ দিছোঁ আৰু মই ডেপুটি কমিশ্যনাৰ শিৱসাগৰক কৈছোঁ যে ইয়াৰ তদন্ত কৰক কি কাৰণে 12 বজাত বিদ্যালয়খন ছুটি দিয়া হ'ল সকলো অধ্যক্ষ আৰু প্ৰধান শিক্ষকক মই কঠোৰভাৱে কৈছোঁ যে বিদ্যালয় ছুটি দিবলৈ হ'লে বন্ধ দিবলৈ হ'লে তেওঁলোকে ইন্সপেক্টৰ অফ স্কুলৰ পৰা অনুমতি ল'ব লাগিব কামাখ্যাৰ ঐশ্বৰ্যশালী ভাস্কৰ্য আৰু নীলাচল পাহাৰ আৱেষ্টিত মহা অম্বুবাচীৰ মহা আয়োজন দেখা গৈছে আৰু অম্বুবাচী হিন্দু ধৰ্মৰ এক হৈছে বিশেষ উৎসৱ হিন্দু ধৰ্মৰ লোকসকলে শক্তি পূজাৰ স্থানসমূহত আয়োজন কৰা এই উৎসৱ অম্বুবাচী মহা অম্বুবাচীৰ বাবে ইতিমধ্যে নীলাচলৰ বুকুত ভিৰ কৰিছেহি অগণন বাবাই নীলাচলৰ বুকুত দেখা গৈছে এতিয়া বিভিন্ন সাধু সন্ন্যাসী ভৰি পৰিছে তন্ত্ৰ মন্ত্ৰৰে চলিছে শক্তিৰ আৰাধনা আৰু কাইলৈ সন্ধিয়া 8:15 18 ছেকেণ্ডৰ পবিত্ৰিক তাৰ পিছতে আৰম্ভ হ'ব অম্বুবাচী অম্বুবাচী অৰ্থাৎ এইকেইটা দিন মাৰ দুৱাৰ বন্ধ থাকিব আৰু নিবৃত্তি ঘটিব অম্বুবাচীৰ 26 জুনৰ পুৱা 8:41 নীলাচলৰ বুকুত এতিয়া দেশী বিদেশী বাবাৰ অলৌকিক চমক মহা ধুমধামেৰে অসমবাসীৰ লগতে সমগ্ৰ দেশবাসীয়ে অতি আড়ম্বৰপূৰ্ণভাৱে অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছে পবিত্ৰ এই অম্বুবাচী মহোৎসৱ সকলোৰে আশা অভীষ্ট সিদ্ধি হওক ভক্তগণৰ মায়ে সকলোকে আশীষ প্ৰদান কৰক সুন্দৰ সুঠাম হৈ পৰক সমগ্ৰ বিশ্ব জপ টপ কৰিবলৈ বিভিন্ন ঠাইৰ পৰা এইসকল ভক্ত আহিছে বিশেষকৈ এই বাবা বা এই সন্ন্যাসী সাধু সন্ন্যাসীসকল আহিছে কামাখ্যা ধাম ইতিমধ্যে ভৰি পৰিছে দেশী বিদেশী লোকেৰে বিশেষকৈ দেশৰ বিভিন্ন ঠাইৰ পৰা আহিছে ভক্তগণ আৰু এই মুহূৰ্তত আমি আপোনালোকক বিশেষ কিছু কথা জনাবলৈ যিহেতু কাইলৈৰ পৰা অম্বুবাচী মেলা বিশেষ কিছু কথা আমি আপোনালোকক জনাবলৈ বিচাৰিম CCTV কথাৰে আৰম্ভ কৰি CCTV কেমেৰা নিৰীক্ষণত থাকিব গোটেই নীলাচল পাহাৰ নীলাচলৰ বুকু কামাখ্যা পাহাৰ আৰু প্ৰায় 500 CCTVৰ আয়োজন কৰিছে ব্যৱস্থা কৰিছে প্ৰশাসনে সেয়া মন্দিৰৰ ফালৰ পৰা নিজাববীয়াকৈ ব্যৱস্থা আছে 26 জুনৰ পুৱা 8:41 58 ছেকেণ্ডলৈ অম্বুবাচী আৰু কাইলৈৰ পৰা মহা অম্বুবাচী মেলা আৰম্ভ হৈ যাব নিশা 8:15 পৰা প্ৰবৃত্তি আৰু দেশ বিদেশৰ ভক্ত সাধু সন্ন্যাসী ইতিমধ্যে আহি উপস্থিত হৈছেহি শক্তিপীঠ কামাখ্যাত কিন্তু অৱশ্যে পূৰ্বতকৈ হ্ৰাস পাইছে সাধু সন্ন্যাসীৰ সংখ্যা যিহেতু দুটা বছৰ
পাতিব পৰা যোৱা নাছিল আৰু কামাখ্যা ষ্টেচনৰ কাষত আশ্ৰয় শিবিৰ নিৰ্মাণ হৈছে সমান্তৰালকৈ তাত 40,000 ভক্ত থাকিব পৰা আশ্ৰয় শিবিৰ কামাখ্যা ধামক ধপাতমুক্ত অঞ্চল ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাৰ বাবে বিশেষ ব্যৱস্থা লোৱা হৈছে 24 ঘণ্টা যাতে বিনামূলীয়া পানীৰ ব্যৱস্থা থাকে বিদ্যুৎ যোগান শৌচাগাৰ আদিৰ ব্যৱস্থা থাকে আৰু কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছে নীলাচলৰ বুকু দেৱালয়ৰ নিশা নিজা 120 গৰাকী লোক থাকিব Volunteer is a bivino takiba sarikozon scoutor that Nirikon Takiba Bahu Bebosta Koriba Pokto Hokolog Niariko Jate Hokolukini Palon Hutakatarabe Bebostakini Kuria Hobo. Kamakar Josu Hali Pascal Jor Nasolor Pahar Bestito Moha Ombubasiri Moha Ujon or Hom Porkaponal Cogson Iso are Logote Bihekisu Potter Jatatar Bebostok is a Halholoni Kora Hose Biheko Muhut Apunjudi Pabisa Garikon Luapuni Kamakatamolo Utisabot and Nwaribo Koripolo Kino Prohakonot Badhase Prohakonor Niket. আছে দেখি বিধিকি হাতু হন্যাকিৰে ভৰি পৰিছে বিভিন্ন ঠাইত পার্কিংৰ ব্যৱস্থা কৰা হৈছে আদাবাৰী বাস ষ্টেণ্ডৰ পৰা বৰিপাৰাৰ ফিল্ডত পার্কিংৰ ব্যৱস্থা কৰাৰ পৰা এনেকৈ বিভিন্ন কিছু স্থান সিনাক্ত কৰি দিছে বিশেষকৈ আশ্ৰহিবী পুৰণি জেলৰ সহৰত আশ্ৰহিবীৰৰ তাত ব্যৱস্থা কৰা হৈছে আৰু এই ধৰণে গুটেই ব্যৱস্থাখিনিৰ মাজত এটা লাখ লাখ ভক্তক আদৰিবলৈ সাজু হৈছে আৰু বহু ভক্ত আহিছে আৰু এই কেইটা দিনত আৰু বহু ঠাইৰ পৰা বহু ভক্ত আহিব এই এক ধাৰণা চলি আহিছে এই এক জি প্রচলিত এক ধারণা চলি আহিছে যে একেটা দিনত শক্তি পীঠত আহি উপস্থিত হলে বিশেষভাবে এটা ধ্যানৰ এটা সুযোগ লাভ কৰে বাবা সকলে সাধু হন্যাকিয়ে আৰু সেই অনুসৰি ভক্তৰ যথেষ্ট সমাগম হৌসাগৰ স্থানাগৰৰ সমস্যা হ'ব নালাগে এতিয়াও কিছুমান বস্তু বনাই আছে যেনেকে যত যত প্ৰয়োজন আছে কাৰণ আমি যেহেতু উপৰত কোনো ৰেসিডেন্স বা থাকাৰ ব্যৱস্থা দিয়া নাই গতিকে ইয়াত বহুত বেছি টয়লেট আমি বনোৱাৰ কথাও নাই যত আমি পুলিচৰ মানুহ ৰাখিছো নাহৰবাৰীত আমি সেই পুলিচৰ কাৰণে সাফিসিয়েন্ট টয়লেট ৰাখিছো স্কাউট গাইডৰ লোকসকল যিখিনি ডিউটিত থাকিব তেওঁলোকে আমাৰ হাই স্কুলত স্কুলত থাকিব স্কুলত সেইখিনি ব্যৱস্থা থাকিব অহাকালি অৰ্থাৎ ৰাতি 8:18 যোৱাত আমাৰ অম্বুবাচীৰ প্ৰবৃত্তি হ'ব আৰু একাধিক্ৰমে আমাৰ 3 দিনলৈকে মন্দিৰ বন্ধ থাকে অর্থাৎ 23, 24, 25 তারিখ মন্দির বন্ধ থাকিব আর 26 তারিখে রাতেপাই আমার দেবী স্নান নিত্য পূজা সমাপনের পিছত আমি মন্দির দ্বার মুক্তি করি যখন ভক্ত মা কামাখ্যার দর্শনলৈকে আহিব এইবেলি সকলখিনি দর্শনার্থীর এবার আমার সরকারের ফলের পৰা প্রশাসনের পৰা জনাইছে যে কোনো ধরনের VVIP দর্শনের ব্যবস্থা না থাকে সময়খিনিতে আর একটা বাণিজ্যিক বিরতির আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম এখন চলন্ত বিপণী পানীত উপঙি থকা এখন বিপণী বিচাৰিলে ঘৰতে গৈ প্ৰয়োজনীয় সামগ্ৰীৰ যোগান ধৰে যায় তামোল পান বিস্কুট চকলেটৰ পৰা আৰম্ভ কৰি আনুষংগিক কিছু সামগ্ৰী লৈ কৃত্ৰিম বানৰ মাজত ইটো মূৰৰ পৰা সিটো মূৰলৈ ঘূৰি ফুৰিছে এগৰাকী বিশেষ ব্যক্তি কলৰফুলত এইদৰে বনাই লৈছে অস্থায়ী বিপণী আনকি প্ৰয়োজনত কোনো লোকে বিচাৰিলে খোৱা পানীকে ধৰি আন অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীও দি ঘৰতে যোগান ধৰিছে তেওঁ গুৱাহাটী মহানগৰীত এতিয়া চৌদিশে কৃত্ৰিম বানৰ কবলত কেইবাটাও জনাঞ্চল এতিয়া গতিকে সেই সময়ত এখন চলন্ত বিপণী দেখিবলৈ পোৱা গৈছে আৰু এই দৃশ্য দেখা পাইছে এখন এইটো কলৰ ভূৰৰ ওপৰত এখন চলন্ত বিপণী এই দৃশ্য গুৱাহাটী মহানগৰীৰ ৰুক্মিণী গাঁৱৰ 4টা দিনেই এবুকু পানীত ডুব গৈ আছে ৰুক্মিণী গাঁৱৰ মূল পথ উপপথ গৃহবন্দী স্থানীয় লোক বন্ধ যাতায়াত বন্ধ স্থানীয় দোকান পোহাৰো এক প্ৰকাৰ স্তব্ধ জনজীৱন একাংশ সাধাৰণ লোকৰ বাবে এনে পৰিস্থিতি হৈ পৰিছে এতিয়া দুৰ্বিষহ বিয়ালৈকে যে মদটো খাটি খোৱা মানুহ কিছুমান আছে দিন হাজিৰা কৰা মানুহ আছে বিক্ৰী ইমান হোৱা নাই তথাপিও মই চলিব পৰাখিনি হৈছে মই যেনে চাউল আধা কেজিমান ল'লোঁ আলু ল'লোঁ অলপ তেলটো কিনিবই নোৱাৰিলোঁ বহুত দাম তেনেকৈ এসাঁজ খাম বুলি ভাবিছোঁ মই যিহেতুকে মই ঘৰৰ গাৰ্জেন মোৰ ল'ৰা ছোৱালী আছে মোৰ ৱাইফ আছে পেটৰ ভাতমুঠি মোকলাবলৈ এইদৰে ভূৰৰ ওপৰত ক্ষুদ্ৰ বিপণীলৈ ঘৰে ঘৰে গৈ সামগ্ৰী বিক্ৰী কৰিছে ক্ষুদ্ৰ ব্যৱসায়ীগৰাকীয়ে কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা News18 অসম নৰ্থ ইষ্ট
ক্রীড়া আর প্রশাসন সমান্তরালভাবে দুইটাই নিয়ারিক চলাই নিছে এইগৰাকী মহিলাই। নাম তেওঁৰ রীমা কৃষ্ণা হালৈ, পরিচয় কোকরাঝার জেলার সহকারী আয়ুক্ত। ইতিমধ্যে ক্রীড়ার মাধ্যমে দেশ বিদেশত পদক বুটলিবলৈ সক্ষম হওয়া রীমা কৃষ্ণা হালৈ এইবার যাব থাইলেণ্ডলৈ। ভাগ লব আন্তঃরাষ্ট্রীয় মুকলি কাৰাটে ডো প্রতিযোগিতাত। আন্তঃরাষ্ট্রীয় পর্যায়ের এই প্রতিযোগিতাত দেশের এগারোগী প্রতিযোগীয় অংশগ্রহণ করব, যত প্রতিনিধিত্ব করব রীমা কৃষ্ণা হালৈয়ে। অগস্টর 17th স্টার্ট হব, 21st অগস্ট। এইগৰাকী দক্ষ প্রশাসনিক বিষয়া রীমাই ব্যস্ততাপূর্ণ জীবনের মাজতে নিতৌ চলাই গেছে খেলর অনুশীলন। দিল্লীত অনুষ্ঠিত হওয়া সর্বভারতীয় পর্যায়ের দিল্লী পুলিশ কারাটে চ্যাম্পিয়নশিপত ব্রঞ্জর পদক, মহারাষ্ট্রত অনুষ্ঠিত হওয়া রাষ্ট্রীয় শতকান চ্যাম্পিয়নশিপত দুটা রূপর পদক, গুয়াহাটীত হওয়া সদু অসম কে বি পি আর কারাটে ডো চ্যাম্পিয়নশিপত সোণর পদককে ধরে রাজ্যিক আর রাষ্ট্রীয় পর্যায়ত ভালেকটা পদক বুটলিবলৈ সক্ষম হয়েছে। ভবিষ্যতে অলিম্পিকত অংশগ্রহণ করার মন আছে বিষয়া তথা খেলুৱৈগৰাকীৰ। মই কাৰাটে থাৰ্ড ডান ব্লেক বেল্ট হয় শ্বটোকান কাৰাটেত, আৰু মোৰ ইতিমধ্যে 20-25 বছৰমান হৈ গ'ল যে মই প্ৰেক্টিচ কৰি আছোঁ। মই যেতিয়া 4 বছৰৰ বাচ্চা আছিলোঁ, চ' মই তেতিয়াৰ পৰাই মই প্ৰেক্টিচ ষ্টাৰ্ট কৰা আৰম্ভ কৰি, ৱেন দেৰ ইজ এ উইল দেৰ ইজ অলৱেজ এ ৱে বুলি কোৱা হয়। চ' মোৰ কাৰাটে এজ এ স্পৰ্টছ মোৰ বহুত ইচ্ছা, আগৰ পৰাই মোৰ বহুত ইচ্ছা। ব্যুৰ' ৰিপৰ্ট, News18 অসম নর্থ ইস্ট। অসাধারণ প্রতিভাধর এজন ব্যক্তি, বয়সে 70 বছর গরকিলে লোকজনের। এই ব্যক্তিজনক নেদেখিলে বিশ্বাস করবলৈ টান। এতিয়াও শারীরিক সক্ষমতার পরিচয় দি লোকজনে করে আহিছে কেতবোর অবিশ্বাস্য ক্রীড়াকলাপ। টিংখাঙৰ নখাত পুৰণি গাঁৱৰ সদ্যৰ উদ্ধাৰ উমা সোণোৱাল নামৰ লোকজনে দাঁতেৰে কামুৰি দাঙিব পাৰে 50 কেজি ওজন। অসাধাৰণ প্ৰতিভাধৰ উমা সোণোৱালে বহুতো অদ্ভুত কাম কৰিব পাৰে চকুৰ সন্মুখতে। এতিয়াও ইটা চুবাই খাই সোণোৱালে বিশেষ ভংগীমাৰে দাঙিব পাৰে কোৰ। 33 বছৰ এতিয়া কিছু পৰা পকা কাম কৰিছিলোঁ দেই, পকা ঘৰ বহুত বনালোঁ। তাৰপিছত মোৰ পকা ঘৰ বনোৱাৰ পৰা মোৰ কোনো এটা চানেকি নহ'ল, গতিকে মই আজি 2 বছৰমানৰ পৰা মই যিকোনো এটা পদ্ধতিয়ে মোৰ জীৱনৰ চানেকি এখন বনাওঁ বুলি মই এইটো বহুত জোৰে চেষ্টা কৰিছিলোঁ। কৰি কৰি আজি লাষ্টত শেষ সিদ্ধান্তত মই উপনীত হৈছোঁ। অসম বাছনিত উত্তৰ লখিমপুৰ 7 চনত 2nd পজিশ্যন লৈ ৱাকিঙত পজিশ্যন পাই মই ইণ্ডিয়া গান্ধী হৈজাত খেলিছিলোঁ। তাৰপিছতে সেই গোলাঘাট ষ্টেডিয়ামত খেলি মই 2nd পজিশ্যন পাই ৱাকিঙত হাৰিণা হিচাপত খেলিছিলোঁ। স্বকীয় প্রতিভাৰে সকলোৰে দৃষ্টি আকর্ষণ করা উমা সোণোৱালে প্রতিদিনে কৰি আহিছে কঠোর শারীরিক। পুনৰ স্বাগতম জনাইছো, আপুনি চাই আছে ফাইনেল রিপোর্ট। আর পরবর্তী খবৰলৈ এই মুহূর্তত আগবাঢ়িম। ব্রেকিং নিউজ, এই মুহূর্তে সুচল হয়ে উঠিছে নিউ হাফলং বদরপুর সংযোগী পাহাড়িয়া রেলপথ, আর বদরপুরের পর নিউ হাফলংলৈ পরীক্ষামূলকভাবে চলিছে রেল। বরষুণ কমার বাবে আগবাড়িছে রেলপথ মেরামতির কাম কাজ। নিউ হাফলং মাইবঙের মাজত বাকি আছে অবশ্যই রেলপথের কাম। 14 মে'ৰ পর বন্ধ হয়ে আছিল লামডিং বদরপুরের মাজর রেল সেবা। নিউ হাফলং বদরপুর সংযোগী রেলপথ উচল হয়ে উঠিছে নিউ হাফলং মাইবঙের মাজত বাকি আছে রেলপথর কাম ক্ষিপ্রগতিত আগবাড়িছে। বতর কিছু মুকলি হওয়াত এই ধরনের পুনর্বার কাম কাজবর আরম্ভ হয়েছে। 14 মে'ৰ পর বন্ধ হয়ে আসছিল রেল সেবা, ভূমিস্খলনত ধ্বংসস্তূপত পরিণত হয়েছিল রেলপথ। পেশাত তেওঁগৰাকী মটৰ মেকানিক, আছে সংগীতৰ প্ৰতি অগাধ ভালপোৱা, নিজস্ব কৰ্মৰ মাজতে
অব্যাহত ৰাখিছে সংগীতৰ সাধনা। বিশ্ব সংগীত দিৱসৰ দিনটোত চৰ্চালৈ আহিল এইজন বিশেষ মেকানিক। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ দেউনা পাৰ হ'ব নোৱাৰিলে ঘৰৰ আৰ্থিক অৱস্থা স্বচ্ছন্দ হয়, গতিকে জীৱিকাৰ পথ হিচাপে বাছি ল'লে তেজপুৰ শংকৰ নগৰৰ গিৰধাৰী গোৱালা নামৰ এজন যুৱকে। মটৰ মেকানিক হয় যদিও সংগীতৰ প্ৰতি সৰুৰে পৰা আছিল দুৰ্বাৰ আকৰ্ষণ, আৰু যাৰ বাবে কামৰ মাজতে চলাই গৈছিল সংগীত চৰ্চাও। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ পৰা হাৰ্থৰ জুবিন গাৰ্গলৈ, হৰিনামৰ পৰা বিহু গীতলৈ, কিনো নাজানে তেওঁ আছে সুন্দৰ এটি কণ্ঠ। আৰু কিছুদিন আগলৈকে তেজপুৰৰ স্থানীয় মঞ্চত আনকি গীতো পৰিৱেশন কৰিছিল গিৰধাৰী নামৰ এই যুৱকজনে। পিছে পেচাগত কাৰণত সময়ৰ অভাৱ হোৱাত মঞ্চত গীত পৰিৱেশন কৰিবলৈ বাদ দিলে, যদিও অব্যাহত ৰাখিছে নিজস্ব সংগীতৰ ধাৰা। বিশ্ব সংগীত দিৱসৰ দিনা গিৰধাৰীয়ে গীতেৰে উদযাপন কৰিলে তেজপুৰত। মোৰ মনৰে কল্পনা যে তোকা হোৱা না, মোৰ প্ৰেমৰে থাপনা তুলসী হোৱা না, তুমি চালি যে বসন্ত ধুমুহাহু যে প্ৰশান্ত, তোমাৰ মাজতে দিগন্ত সৃষ্টি উপৰ পলংক। মেকানিকটোতো মানে গোটেইখিনি কাম জানেই, এক্সপাৰ্ট টেকনিচিয়ানে হয়, তাৰ মাজতে সি গানৰ প্ৰতিভা আছে, দুই চাৰিটা গান গাই সি নিজে কামটো মানে ধুনীয়াকৈ কৰে, গানত ফূৰ্তিবাজ ল'ৰা হয়, এনজয় কৰোঁ গোটেইখিনি মিলি কৰোঁ, এনেকৈ আমি মানে দুখ মানে এনেকৈ নালাগে আৰু, ভাল লাগে গীধে গান গা। অগ্নিপথ আঁচনিক লৈ দেশজুৰি সৃষ্টি হোৱা বিতৰ্কৰ বিষয়ে স্পষ্টীকৰণ দিছে ভাৰতীয় সেনাৰ সেনাধ্যক্ষ জেনেৰেল মনোজ পাণ্ডে। তেওঁ কয় যে চৰকাৰে আনিব বিচৰা অগ্নিপথ আঁচনিখনৰ ৰোল বেক বা বিবেচনা কৰাক লৈ প্ৰশ্ন নাহে। চিএনএন নিউজ এইটিনৰ জ্যেষ্ঠ ৰাজনৈতিক সম্পাদক মাৰিয়া শকিলৰ সৈতে মাৰিয়া শকিলে গ্ৰহণ কৰা এক সাক্ষাৎকাৰত বহুকেইটা গুৰুত্বপূৰ্ণ তথ্য প্ৰদান কৰে তেওঁ। For recruitment rally, that is certainly showing that there will be no rollback. Aap revisit nahi karenge ya phir jo bol rahe hain ki rollback kar liya jaye agnipath ka, wo us pe sawal hi nahi uthta hai. Bilkul sahi hai, to usme matlab wo bilkul hi that is out of the question aur wo bilkul vicharadheen bhi nahi hai. অগ্নিপথ আঁচনিৰ অধীনত নিযুক্তি প্ৰক্ৰিয়া সন্দৰ্ভত সকলো সন্দেহ দূৰ কৰিলে সেনাপ্ৰধান জেনেৰেল মনোজ পাণ্ডে। চিএনএন নিউজ এইটিনৰ সৈতে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত জেনেৰেল পাণ্ডেই অগ্নিপথ আঁচনিৰ সবিশেষ ব্যাখ্যা কৰে। জ্যেষ্ঠ ৰাজনৈতিক সম্পাদক মাৰিয়া শিকিলে গ্ৰহণ কৰা এই প্ৰতিবেদনত উল্লেখ কৰিছে তেওঁ যে অগ্নিপথ আঁচনি সম্পৰ্কত আৰু আছে বহুকেইটা গুৰুত্বপূৰ্ণ বিষয়। ৱাই শুড এ ইউথ অফ 17 এণ্ড এ হাফ জইন দ্য ইণ্ডিয়ান আৰ্মি এণ্ড বিকাম এন অগ্নিবীৰ ইফ he doesn't have job security aur 4 saal ke baad unko bola jayega aap jaiye apna rasta khud nikaliye. dhanyawad ye bada zaruri prashna hai aur aapke madhyam se main naujawan yuvakon ke liye ya yuvaon ke liye ye khaas karke is prashna ka jawab dena chahunga. sabse pehle main kahunga ki ye ek sunahra avsar hai yuvaon ko भारतीय सेना में आने का और देश के लिए समाज के लिए कुछ करने का, तो ये सबसे पहला और अहम मुद्दा है। दूसरा, जहाँ तक युवाओं के लिए 4 साल में क्या व्हाट इज़ इन इट फॉर देम, मेरी समझ में जो सैलरी, मैं पहले फाइनेंशियल एस्पेक्ट्स के बात करूँगा और बाकी मैं बाद में बताऊँगा। आई थिंक इट इज़ अन वेरी अट्रैक्टिव पैकेज, द सैलरी विच इज़ नॉट ओनली कंपेरेबल but I would say attractive vis-a-vis what a soldier receives. Dusri baat, jo seva nidhi package hai, that is a unique feature jiske tahat ek lump sum amount ek yuva ko 4 saal ke pashchat diya jayega aur wo ৰিমোটৰ আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে ৰাষ্ট্ৰপতি নিৰ্বাচন। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে সাজু হৈছে শাসক বিৰোধী আৰু দ্ৰৌপদী মুৰ্মু এন ডি এৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী। বিজেপিৰ সংসদীয় দলৰ বৈঠকত চূড়ান্ত হৈছে মুৰ্মুৰ নাম। ঝাৰখণ্ডৰ ৰাজ্যপাল আছিল দ্ৰৌপদী মুৰ্মু। সংবাদমেলযোগে ঘোষণা কৰিছে জে পি নাড্ডাই বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হ'ব যশৱন্ত সিনহা।
এনচিপিৰ মুৰব্বী শৰদ পাৱাৰৰ বাসগৃহত অনুষ্ঠিত হৈছিল এই বৈঠক আৰু এই বৈঠকতে সিদ্ধান্ত লোৱা হৈছিল আৰু 27 জুনৰ পুৱা 11:30 বজাত দাখিল কৰিব মনোনয়ন পত্ৰ। ইয়াৰ সৈতে সময় হ'ল এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। ধন্যবাদ, শুভৰাত্ৰি।